নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল আজি আমি বিজ্ঞান বিষয়ৰ প্ৰথম পাঠ শস্য উৎপাদন আৰু ব্যৱস্থাপনাৰ দশম খণ্ডটো আলোচনা কৰিবলৈ আগবাঢ়িছোঁ আমি প্ৰথমৰ পৰা নৱম খণ্ডলৈ ইতিমধ্যে শস্যৰ বিষয়ে শস্যৰ প্ৰকাৰ তাৰ পিছত আমি পঢ়িছিলোঁ যে কৃষি পদ্ধতিৰ বিষয়ে আমি কৃষি পদ্ধতিৰ কিছুমান কামৰ কথা কৈছিলোঁ যেনে আমি কৃষি পদ্ধতি কৃষি কৰ্ম কৰিবলৈ হ'লে প্ৰথম আমি কি কাম কৰিব লাগিব মাটি চহোৱা আমি সেইখিনি কথা আলোচনা কৰিছিলোঁ তাৰ পিছতে আমি আলোচনা কৰিছিলোঁ যে বীজ সিঁচা তাৰ পিছত 3 নম্বৰতে আমাৰ আলোচনা কৰিছিলোঁ যেটো আমি নৱম খণ্ডত আলোচনা কৰিছিলোঁ হেতু হৈছে জৈৱিক আৰু ৰাসায়নিক সাৰ প্ৰয়োগ কৰা আৰু আজি দশম খণ্ডত আমি মূল আলোচনাৰ বিষয়বস্তু হৈছে জলসিঞ্চন গতিকে আহা আমি দশম খণ্ড আলোচনা কৰোঁ জলসিঞ্চন সকলো জীৱকে জীয়াই থাকিবলৈ পানীৰ প্ৰয়োজন উদ্ভিদৰ ফল ফুল আৰু বীজৰ বৃদ্ধিৰ আৰু বিকাশৰ বাবে পানী অতি প্ৰয়োজন উদ্ভিদৰ শিপাই পানী শোষণ কৰে পানীৰ লগতে খনিজ পদাৰ্থ জৈৱিক আৰু ৰাসায়নিক সাৰো শোষণ কৰে এতিয়া উদ্ভিদৰ শিপাই পানী শোষণ কৰে আৰু লগতে খনিজ পদাৰ্থ জৈৱিক আৰু ৰাসায়নিক সাৰো শোষণ কৰে আমি এইখিনি ইতিমধ্যে হালুক সংশ্লেষণ যেটো আমি ক্লাছ 7ত পাইছিলোঁ যে হালুক সংশ্লেষণ প্ৰক্ৰিয়া এই কথাখিনি আমি ইতিমধ্যে গম পাওঁৱে কিয় জৈৱিক সাৰ বা ৰাসায়নিক সাৰ শোষণ কৰে বা খনিজ পদাৰ্থ এইবিলাকৰ কথা আমি পাইছিলোঁ বা আমি ইয়াৰ আগৰ নৱম খণ্ডটো আমি ধুনীয়াকৈ আলোচনা কৰিছিলোঁ গতিকে তোমালোকে নিশ্চয় বুজি পাইছা উদ্ভিদৰ দেহত প্ৰায় 90% পানী থাকে পানী অতি প্ৰয়োজন কাৰণ শুকান অৱস্থাত বীজৰ অংকুৰণ নহয় এতিয়া তোমালোকে নিশ্চয় গম পোৱাই যে আমি যদি শুকান মাটি এখিনিত যদি বীজ গছৰ গুটি যদি দিওঁ তেতিয়াহ'লে সেই গছৰ গুটিটো কেতিয়াও অংকুৰিত বা পোখা নেমেলে হি তাৰ পৰা কি নহয় গছ নহয় গতিকে পানী দিলেহে এডোখৰ শুকান মাটিত বীজ অংকুৰিত হ'ব পানীত দ্ৰৱিত পোষক দ্ৰব্য উদ্ভিদৰ বিভিন্ন অংশলৈ পৰিবাহিত হয় গতিকে আমি এইখিনি কথা ইতিমধ্যে আমি আলোচনা কৰিছোঁ গতিকে তোমালোকক আৰু বহলাই ক'ব নালাগে নিশ্চয় পানীয়ে শস্যক বৰফ আৰু উষ্ণ বায়ু প্ৰবাহৰ পৰা ৰক্ষা কৰে শস্যৰ বৃদ্ধিৰ বাবে মাটিৰ আৰ্দ্ৰতা ৰক্ষা কৰিবলৈ খেতি পথাৰত নিয়মিতভাৱে পানী দিয়াৰ ব্যৱস্থা কৰিব লাগে এতিয়া মাটিৰ আৰ্দ্ৰতা মানে হৈছে মাটিত পানীৰ পৰিমাণ বা মাটিখিনি কিমান হেমেকা হৈ আছে গতিকে যদি মাটিখিনি হেমেকা নহয় তেতিয়াহ'লে কি হ'ব শস্য উৎপাদন কেতিয়াও ভালদৰে নহ'ব গতিকে নিশ্চয় বুজি পাইছা এইখিনি এতিয়া আমি শস্যত কিয় নিয়মিতভাৱে পানী দিব লাগে বা মাটিত পানীৰ গুণাগুণ কিয় থাকিব লাগে মাটিৰ আৰ্দ্ৰতা কিয় বজাই ৰাখিব লাগে সেইখিনি কথা আমি গম পালোঁ এতিয়া জলসিঞ্চন মানেনো কি সেই কথা আমি আলোচনা কৰিম সময়ত বিভিন্ন ব্যৱধানত শস্যৰ পথাৰত পানী যোগান ধৰাকে জলসিঞ্চন বোলে এতিয়া কিছুমান শস্য অনুযায়ী কিছুমান শস্যত কি হ'ব পাৰে 3 দিনৰ মূৰত কিছুমানৰ সপ্তাহৰ মূৰত কিছুমানৰ মাহেকৰ মূৰত পানী যোগান ধৰিব লগা হ'ব পাৰে সেই পানী যোগান ধৰা প্ৰণালীটোকে কি বুলি কৈছে জলসিঞ্চন বুলি কৈছে এতিয়া শস্যভেদে কোনবা শস্য কম পানী দৰকাৰ হ'ব কোনবা শস্য কি হ'ব বেছি পানী দৰকাৰ হ'ব মাটিভেদে এতিয়া আমি আগতে পাইছো যে বালি মাটি আৰু বোকা মাটি এতিয়া বালি মাটিত পানী ধাৰণ কৰিব পৰা ক্ষমতা অতি কম তাৰ মানে বালি মাটিত পানী দিলে নৰয় কিন্তু বোকা মাটিত পানী ধাৰণ কৰিব পৰা ক্ষমতা অতি বেছি গতিকে বোকা মাটিত কি হ'ব পাৰে পানী দিব লগা হ'লে কম পানী দৰকাৰ হ'ব কিন্তু বালি মাটিত বেছি পানী দৰকাৰ হ'ব কাৰণ বালি মাটিত সোনকালে পানী ৰৈ নাথাকে আৰু বতৰ অনুযায়ী এতিয়া আমাৰ যদি বাৰিষা কালত আমি সাধাৰণতে পানী দিব লগা নহয় কিন্তু খৰালি দিনত কি হ'ব পাৰে পানী যোগানৰ প্ৰয়োজন বেছি হ'ব পাৰে পানী যোগানৰ সময় আৰু পৰিমাণ সলনি হ'ব পাৰে এতিয়া গম পাইছা তোমালোকে গ্ৰীষ্মকালত সঘনাই পানী দিয়া হয় কিয় বাৰু কাৰণ গ্ৰীষ্মকালত কি হয় ৰ'দৰ প্ৰকোপ বেছি হয় আৰু ৰ'দৰ প্ৰকোপ বেছি হোৱাৰ ফলত কি হয় পানীখিনি বাষ্প হৈ উৰি গুচি যায় ফলত কি হয় সঘনাই পানী দিব লগা হয় মাটি আৰু উদ্ভিদৰ পাতৰ পৰা বৰ্ধিত হাৰত পানীৰ বাষ্পীভৱন হোৱাৰ বাবে এনে হয় নেকি গতিকে আমি সেইখিনি কথা আলোচনা কৰিলোৱে গতিকে তোমালোকে নিশ্চয় জলসিঞ্চন কাক বোলে বুজি পাইছে আমি এতিয়া জলসিঞ্চনৰ কেইটামান আমাৰ ভাৰতবৰ্ষত বা পৃথিৱীত কেনেকুৱা ধৰণেনো জলসিঞ্চন প্ৰক্ৰিয়াটো চলি আছে সেই কথা আমি এটা ভিডিঅ' কেইটামানৰ জৰিয়তে চাবলৈ চেষ্টা কৰিম ছাত্ৰ ছাত্ৰীসকল আমি এতিয়া কিছুমান পৰম্পৰাগত জলসিঞ্চন ব্যৱস্থাৰ বিষয়ে আমি এটা ভিডিঅ' চাম তোমালোকৰ কিতাপখনটো আছে তোমালোকে কিতাপতো চাব পাৰা মই অন্য ভিডিঅ' এটা দেখাব বিচাৰিছোঁ তোমালোকে চোৱাচোন বাৰু
a little need for irrigation. Now let us look at the sources of irrigation. What are the sources of irrigation? Ponds, wells, lakes, dams, rivers are various water bodies that help supply water for irrigation. এতিয়া ইয়াত কৈছে যে আমি জলসিঞ্চন ব্যৱস্থা ক'ৰ পৰা কৰিব পাৰোঁ আমি পুখুৰীৰ পৰা কৰিব পাৰোঁ কুঁৱাৰ পৰা কৰিব পাৰোঁ হ্ৰদৰ পৰা কৰিব পাৰোঁ বা আমি নদী বান্ধি কৰিব পাৰোঁ বা নদীৰ পৰা কৰিব পাৰোঁ এতিয়া কেনেকৈ কৰোঁ চোৱাচোন বাৰু However, the methods of irrigation have changed over the years. In irrigation, water is lifted from water bodies and then carried to the fields. In the traditional method, who do you think does the work of lifting the water? It's the cattle or humans who lift water from these sources. These methods were inexpensive for the farmers but were not quite efficient. এতিয়া আমাক ইয়াত কৈছে যে আমি কুঁৱাৰ পৰা যে পানী জলসিঞ্চন ব্যৱস্থা দ্বাৰা পানী যোগান ধৰোঁ তাত এটা প্ৰব্লেম আছিলে যে কুঁৱাৰ পৰা পানী উঠাব লাগিব উঠাই মানুহ বা জীৱ জন্তুৰ দ্বাৰা আমি খেতি কৰা ঠাইলৈকে পানী নিব লাগিব এইটো কি হয় বহুত কষ্টকৰ কাম আছিলে সেইকাৰণে আমাৰ এই পদ্ধতি বিশেষকৈ ব্যৱহাৰ কৰা নহয় Let us take a quick look at a few traditional methods of irrigation first. We will look at the moat or pulley system, a chain pump, dhekli and rahat, which is a lever system. ইয়াত কেইটামান ট্ৰেডিশ্যনেল যিটো পৰম্পৰাগত জলসিঞ্চন ব্যৱস্থাৰ কথা কৈছে এইটো হৈছে প্ৰথমটো হৈছে পুলি তোমালোকৰ কিতাপতো আছে পুলি মানে কি এইটো চকাৰ দ্বাৰা পানী জলসিঞ্চন ব্যৱস্থা তাৰপিছত আহিলে চেইন পাম্প মানে এটা পাম্পত কি কৰে চেইনত টিং কিছুমান লগোৱা থাকে বা বাচন কিছুমান পাত্ৰ লগোৱা থাকে সেই পাত্ৰবিলাকেদি কি কৰে নদীৰ পৰা পানী আনি এই নলাটোত পেলাই দিয়ে এটা আছে ঢেকি সিস্টেম তোমালোকৰ কিতাপতো আছে আৰু এটা আছে ৰাহত ইয়াত চোৱাচোন ভিডিঅ'টো চালেও তোমালোকে বুজি পাবা মই পিছত আকৌ বুজাই দিম The first system is where water is pulled out of water source with the help of a pulley. The pulley can be moved in several ways to then carry the bucket of water to different places in the field. But this kind of irrigation requires human labor. There is also another problem of uneven distribution of water. Thus, this type of irrigation is less efficient. What about the next type? A chain pump? This is an interesting method. A bucket is tied to a wheel and this wheel is pulled by a chain. This wheel is placed above a water body. The wheel, when it turns, lets water to be collected inside the bucket. This bucket then pours the water out when it comes onto the top. Water then flows into the field in the man-made canal-like system. Here as well, human labor may be required to pull the chain. What about the dhekli? This system of irrigation requires two people or a load needs to be kept attached to the log. Which log? Can you see that V-shaped log is fixed to the ground in an erect manner? Now there is another log that is placed between its forked branch. This log has a bucket attached to one end. When the log is moved, it helps lower the bucket and get a bucket full of water from the well. This water is then dropped into a narrow canal-like system that waters the fields. This method leads to wastage of water. Now what about the last system? The rahat system? This is a 1,300-year-old method of irrigation which now is almost extinct. This one requires two wheels. ইয়াত ৰাহত বুলি এটা পদ্ধতি কৈছে এই পদ্ধতিটো আসলতে 1300 বছৰ পুৰণি বুলি কৈছে ইয়াত গতিকে এটো আমি আগৰ বহুত পুৰণি যুগৰ পৰা এটো ব্যৱহাৰ কৰি আহিছো ইয়াত কি হৈছে গৰু বা বিভিন্ন ধৰণৰ জীৱ-জন্তুৰ দ্বাৰা ইয়াত এইডাল ঘূৰাই থকা হয় এই চকাটো ঘূৰাই থকা হয় আৰু এইডাল ঘূৰাই দিয়াৰ লগে লগে ইয়াটো চকাটো ঘূৰি যায় আৰু এই চকাটোৰ আধা অংশ পানীত ডুবি থাকে আৰু ইয়াৰ চকাটোৰ গাতে কিছুমান পানী সংগ্ৰহ কৰিবলৈ পাত্ৰ কিছুমান লগাই থোৱা থাকে যেতিয়া এই চকাটো ঘূৰি নদী বা পুখুৰীৰ পৰা ওপৰলৈ আহে তেতিয়া পাত্ৰটোতে পানীখিনি সোমাই আহে আৰু যেতিয়া এইফালে চকাটো আকৌ তললৈ নামি যায় তেতিয়া পাত্ৰখিনিৰ পৰা পানীখিনি নলাত পৰি শস্য যে খেতি পথাৰ সেই খেতি পথাৰলৈকে বৈ যায় চোৱাচোন বাৰু ভিডিঅ'টো এবাৰ
One wheel is attached with several buckets all around its circumference and is placed halfway inside the water body. The other is placed on the ground with a rod attached to it. This rod is placed horizontally. It can be made to move in a circle. Usually, cattle are made to operate the system. Humans do it at times too. When the rod is moved in a circular manner, it rotates the two wheels in turn. The wheel which is inside the water body collects water into the buckets and deposits it onto the surface. Canal-like systems then carry the water to different parts of the field. Wasn't this wonderful to learn? But do these methods exist even today? Well, we'll find that out in our next lesson. There we will study the modern ঠিক আছে তোমালোকে এতিয়া ভিডিওটো চালা আমাৰ যে কিতাপটো দিছিলে এই কিতাপৰ কথাখিনিৰ লগত ভিডিওটোৰ কথা মিল আছে গতিকে আটাইকেইটা পদ্ধতি তোমালোকে বুজি পালা এতিয়া আমি পৰৱৰ্তী সময়ত পঢ়িম জলসিঞ্চনৰ আধুনিক পদ্ধতি গতিকে এইখিনি তোমালোকে চাবা এতিয়া আমি জলসিঞ্চনৰ আধুনিক পদ্ধতিৰ কথা আলোচনা কৰিম ইয়াৰ আগতে আমি পাইছিলোঁ যে জলসিঞ্চনৰ পৰম্পৰাগত পদ্ধতিৰ কথা জলসিঞ্চনৰ আধুনিক পদ্ধতিয়ে পানী মিতব্যয়ীভাৱে ব্যৱহাৰ কৰাত আমাক সহায় কৰে পানীৰ খৰচ বহুত কমাই কৰিব পাৰি আমি এই যদিহে আধুনিক পদ্ধতি ব্যৱহাৰ কৰোঁ ব্যৱহৃত এনে মুখ্য পদ্ধতিসমূহ হ'ল এক নম্বৰতে হ'ল পানী ছটিওৱা ব্যৱস্থা আৰু দুই নম্বৰতে কি আছিলে পানী নিগৰুৱা ব্যৱস্থা তোমালোকে কিতাপখন চাই যাবা পানীৰ পৰিমাণ কম থকা অসমান ভূমিত এই ব্যৱস্থা অতি উপযোগী এটা পানী ছটিওৱা ব্যৱস্থাটো কি কৈছে পানী কম থকা অসমান ভূমি যিবিলাক কৃষি পথাৰত মাটিবিলাক সমান নহয় তেনে কৃষি পথাৰবিলাকত কি হয় পানী ইঠাইৰ পৰা সিঠাইলৈ বোৱাই নিয়াত যথেষ্ট অসুবিধা হয় তেতিয়া কি হয় আমি পাম্পৰ দ্বাৰা পানীবিলাক কি পাইপৰ মাজেদি বোৱাই নি তাৰ পিছত আমি অতি উচ্চ চাপত পানীবিলাক বহুত দূৰলৈ স্প্ৰে কৰি দিওঁ বা ছেটিয়াই দিওঁ হেতুকে কি বুলি কৈছে পানী ছটিওৱা আধুনিক ব্যৱস্থাৰ কথা কৈছে এতিয়া চোৱাচোন পানী অহা মূল নলীডালত এটা নিৰ্দিষ্ট দূৰত্বৰ ব্যৱধানত আগমূৰত ঘূৰ্ণনশীল বিন্ধা থকা নলী লম্বভাৱে লগোৱা হয় পাম্পৰ চাপযুক্ত পানী যেতিয়া মূল নলীডালেদি প্ৰবাহিত হয় তেতিয়া ঘূৰ্ণনশীল বিন্ধাৰে পানী জোৰেৰে ওলাই যায় বৰষুণৰ পানীৰ দৰে শস্যৰ ওপৰত পানী ছিটিকনি পৰে পানী ছটিওৱা পদ্ধতি বালিয়া মাটিৰ বাবে অতি উপযোগী এতিয়া কি কৈছে তোমালোকে চিত্ৰটোত চালে গম পাবা এতিয়া ইয়াত এটা পাম্প লগোৱা থাকে এই কুৱাটোৰ পৰা কি কৰিছে পাম্পটোৱে পানীখিনি তুলি আনি এই পাইপডালেদি বোৱাবলৈ চেষ্টা কৰিছে আৰু এই যিডাল পাইপৰ মূৰটোত কি থাকে এটা ঘূৰ্ণনশীল তাৰমানে ইয়াত ঘূৰি থকা এডাল নলী থাকে আৰু যেতিয়া পানীখিনি ওলাই যায় তেতিয়া কি হয় নলীডাল ঘূৰি পানীখিনি চাৰিওফালে মানে স্প্ৰে কৰি দিয়ে সহায় কৰে তোমালোকে আৰু এটা চিত্ৰ চোৱা এটো দেখিছা নিশ্চয় এই পাইপডালেদি পানী আহিছে আৰু এইবিলাক কি কৰিছে এই ঘূৰ্ণনশীল নলীডালেদি পানীখিনি বহুত দূৰলৈকে স্প্ৰে কৰি দিয়া হৈছে গতিকে তোমালোকে পানী ছটিওৱা ব্যৱস্থাটো গম পাইছে আৰু তোমালোকে নিশ্চয় তোমালোকৰ ঘৰৰ আশে-পাশে যদি খেতি কৰে তেতিয়াহ'লে এনেকুৱা পদ্ধতি দেখিবলৈ পাবা বিশেষকৈ আমি চাহ বাগানবিলাকত এনেকুৱা পদ্ধতি দেখিবলৈ পাওঁ এতিয়া দ্বিতীয়টো পদ্ধতি হ'ল পানী নিগৰুৱা ব্যৱস্থা পানী নিগৰুৱা ব্যৱস্থা অইন একো নহয় আমি দূৰৰ পৰা পানী বোৱাই আনিবা ওচৰতে পানী টেংকিত কি হয় পানী টেংকিৰ পৰা এটা ডাঙৰ টেংকিৰ পৰা এডাল নলী শস্যৰ গুৰিলে বোৱাই নিয়া হয় আৰু এই পদ্ধতিত কি হয় আমি অতি কম চাপত বা চাপহীন অৱস্থাত পানীখিনি এৰি দিয়া হয় আৰু অতি লাহে লাহে শস্যৰ গুৰিত পানী দিবলৈ আৰম্ভ কৰে গতিকে তোমালোকে চিত্ৰটো চালেও বুজি পাবা এইটো হ'ল পানী ছটিওৱা ব্যৱস্থা আজিকালি আধুনিক পদ্ধতি যিবিলাক কৃষি ফাৰ্ম আছে সেই ফাৰ্মবিলাকত এনেকুৱা অত্যাধুনিক পদ্ধতিৰে পানী ছটিওৱা ব্যৱস্থা বা কীটনাশক ছটিওৱা ব্যৱস্থা কৰা হয় গতিকে এইবিলাক হ'ল আধুনিক পদ্ধতি এতিয়া পানী নিগৰুৱা ব্যৱস্থা হ'ল এইটো এতিয়া এই পাইপডালত কি হয় পানী টেংকিৰ পৰা দূৰৰ পৰা পানীখিনি এই পাইপৰ মাজেৰে বৈ আহে আৰু ইয়াতে সৰু ফুটা থাকে আৰু ফুটাবিলাকেদি অতি লাহে কি হয় শস্যবিলাকৰ গুৰিত পানী দিয়াৰ ব্যৱস্থা কৰে গতিকে এইটোৱে হৈছে পানী নিগৰুৱা ব্যৱস্থা
তোমালোকে নিশ্চয় বুজি পাইছা যদিহে কিবা বুজি নাই পোৱা তেন্তে আমাৰ হোৱাটছএপ গ্ৰুপ নহলে মোৰ পাৰ্সোনাল হোৱাটছএপত তোমালোকে সুধিব পাৰা গতিকে আজি জলসিঞ্চন ব্যৱস্থাৰ আলোচনা ইমানতে সমাপ্ত কৰিছে